নমস্কাৰ বন্ধুসকল, আপোনালোকক আকৌ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল উমামণি হীৰালৈ। আজি আমি আপোনালোকক এখন নতুন জেগালৈ লৈ যাব বিচাৰিছোঁ। বলক এনেদৰে আগবাঢ়ি যাওঁ। আমি আহিছোঁ বাইকেৰে, ভাইটি আৰু মই। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আগলৈ চাই থাকক কি পায়গৈ বাৰু। আৰু এয়া আমি আহি পাইছোঁহি, এই ৰাস্তাৰে আমি সোমাই যাম। এয়া চাওক গেটখন কি ধুনীয়াকৈ বনাইছে, লিখা আছে আদৰণি, আদৰিছে আমাক। এয়া আমি আহিছোঁ সোমাই, সোমাই এইখন পালোঁ বজাৰ। বহুত গোটেই বাট পথবোৰ গেলি আছে, এইটো সৰু ল'ৰা ছোৱালী জোলনা খেলি আছে। এইবোৰ দেখিলে সৰু কাললৈ মনত পৰি যায় বাৰু। চাওক এইখন বজাৰ হয়। আৰু এয়া আহি আমি পাইছোঁহি, এইটো এটা পাথৰ হয়। ইয়াৰ পৰা আৰু আগলৈ আৰু আছে, অলপ দূৰ হয়, মানে দুটা, এটা পাথৰে একেলগে আছে, মাজত অকণ খালী আছে, এটাই পাথৰ হয়। আমি এই পাথৰটো চাবলৈকে আহিছোঁ। আৰু এই পাথৰটোৰ নাম হ'ল সীতাজখলা। সীতাজখলা মানে পুৰণি বুৰঞ্জীও আছে ইয়াৰ লগত জড়িত হৈ সীতা মাৰ বিষয়ে, কিন্তু এইটো হৈছে বিবাহ ভৱন, ইয়াত বিয়াও পাতি দিয়া হয়। এইটো হ'লে মন্দিৰ, এইটো মন্দিৰ আছে, কি মন্দিৰ, কি মন্দিৰ, অঁ এইটো শিৱ মন্দিৰ হয়। এতিয়া আমি বাইকখন ইয়াতে থ'ম। ভাইটিয়ে ইয়াৰ বাইকখন থৈছে এই জিৰণি চোৱাটোৰ ফ্ৰণ্টতে বাইকখন থ'লে। এতিয়া আমি ওপৰলৈ যাম। ইয়াত বহুত ওখ হয়, বহুত ওখ, গতিকে এনেকৈ খুপি খুপি যাব লগা হৈছে। ওপৰলৈ দেখাবলৈ সাহসেই নহয়, মানে বহুত ওখ হয় আৰু বৰষুণ পৰি পৰা শেলাই পৰি আছে, পিছল হৈ আছে মাজে মাজে, এইবোৰ গছ ঘাঁহ গজি গৈছে। এয়া বৰষুণৰ পানী, তাৰ মাজেদি পাথৰটোৰ মাজেদি বৰষুণৰ পানী নিগৰি আহিছে। এয়া চব বৰষুণৰ পানী হয়, জুৰি নিচিনা বৈ আহিছে। ওপৰত এইবোৰ গছ গছনিও গজি গৈছে, কিন্তু এটাই পাথৰ, এটাই শিল। ভালকৈ নহ'লে পৰি থাকিবা, ভালকৈ ভালকৈ খুপি খুপি যাব লগা হৈছে। হে ভগৱান, ইমান ওপৰলৈ আহিছোঁ, কি জেগা, এই চব খেলাই পৰি পৰি আছে। ইয়াৰ ওপৰৰ পৰা দেখিছে কিমান ওপৰৰ পৰা পানী আহিছে, ভাগৰ লাগি গৈছে এইখনতে। ভগৱান, কি হ'ব, এইবোৰ পানী কথাখিনি কেনেকৈ নামিম। আমি ওপৰত আছোঁ যদিও তললৈ আমি কেনেকৈ নামি যাম সেইটোৱে চিন্তা কৰি আছোঁ। কিমান ইমান তললৈ চাওক, এইবোৰ পানীয়ে পূৰা শেলাই পৰি পৰি আছে। ওপৰত গছ, কিন্তু এটাই পাথৰ, ইমান দূৰলৈকে এটাই পাথৰ হয় এই তললৈ এইফালে। এয়া চাওক তললৈ দেখাইছোঁ, তললৈ কিমান তললৈ আছে। এয়া তলেৰে গাড়ী গৈ আছে, কিমান তলত আছে ৰাস্তা। আৰু এইখন ওচৰতে এখন নদী আছে, এইখন নদীখন নাম কি ভালকৈ ময়ো নাজানো, সম্ভৱ কিলিং নদী নেকি, কিলিং নদী চাগে। এয়া বৰষুণৰ পানী বৰষুণ তালৈ গুচি যায়, এই নদীখনত পৰেগৈ গৈ। আৰু চাওক পানী কিমান বাঢ়িছে, লেতেৰা পৰা পানী। কাষতে সেইখন বাৰী, তামোল বাৰী হয়, গোটেইখন তামোল বাৰী, কিমান ডাঙৰ তামোল বাৰী সেইখন। আৰু কাষতে এখন জংঘল আছে, আৰু এইবোৰ গছ গছনি। সেয়া কিমান এটা ভাল লগা দৃশ্য চাওকচোন, কিমান এটা ভাল লগা দৃশ্য চাওক। এইখনে হ'ল সীতাজখলা পাহাৰ জাগীৰোডত থকা। আপোনালোক কোন কোন আহিছে ইয়ালৈ কমেণ্ট কৰি জনাব, আৰু যদি কোনো অহা নাই তেনেহ'লে আহিব পাৰে। নেলিপাৰ অলপ আগত জাগীৰোড বুলি কয়, জাগীৰোড পৰা সোমাই যাব লাগে। এয়া আমি তললৈ যাম, এতিয়া তললৈ ভাইটি আগে আগে গৈছে। এয়া আমি তললৈ আহিলোঁ, কিন্তু তললৈ অহা ভিডিঅ' বনাব নোৱাৰিলোঁ, কাৰণ বহুত পিছল আছিলে, যেনে তেনে আহিলোঁ তললৈ। এইটো মন্দিৰ, এই চব বন্ধ হৈ আছে। এতিয়া আমি আহিছোঁ উভতি যাওঁগৈ। আৰু সেইটো পাহাৰ, সেই পাথৰটো আৰু এইটো পাথৰ এটাই হয়, মাজতে মন্দিৰটো বনাই দিছে, সেই গোটেই এটাই। তো বন্ধুসকল, এয়াই আছিল সীতাজখলা পাহাৰ, জাগীৰোডত থকা সীতাজখলা পাহাৰ। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই, টেক কেয়াৰ।